हेलो फ्रेंड्स जुटिरे आखा चेनेलলৈ মই আপোনালোক সকলোকে আদৰণি জনাইছো। আজি মই আপোনালোকৰ ওচৰলৈ লৈ আহিছো কুকাৰত বনোৱা পিঠা। তেন্তে আহকচোন চাও কেনেদৰে কুকাৰত 2-3 মিনিটৰ ভিতৰতে পিঠা বনাই তৈয়াৰ কৰিব পাৰি। ইয়াৰ বাবে মই 2 কাপ পিঠাগুৰি লৈছো। আপুনি যিকোনো চাউলৰ পিঠাগুৰি বনাই ল'ব পাৰে। মই মাত্ৰ 2 মিনিট সময় ভাজি লৈছো। তেল লম অকণমান টিফিনটোত যাতে পিঠাখিনি লাগি না যায় তাৰ বাবে অকণমান তেল আপুনি লেটিয়াই ল'ব পাৰে। চেনি লৈছো আধা কাপ মানে সৰু চামুচেৰে 4 চামুচ মান চেনি লৈছো। নিমখ লৈছো সৰু চামুচেৰে আধা চামুচ আৰু পানী লৈছো। প্ৰথমতে মই ষ্টিলৰ এটা বাটি লৈ লৈছো টিফিন বাটি টাইপৰ আৰু তাত মই গুটেখিনি গুড়া দি দিছো। আপুনি কি কৰিব পাৰে পিঠাখিনি উলিয়াই আনোতে সহজ হোৱাৰ বাবে ষ্টিলৰ বাটিটোৰ তলত অকণমান তেল খহি লৈ তাৰ পিছত এইখিনি দিব পাৰে। নিমখখিনি দি দিছো, চেনিখিনি দি দিছো। তাৰ পিছত ইয়াতে অকণমানকৈ পানী দি গৈছো। পানী বেছিকৈ নিদিব, একেবাৰে কমকৈ দি যাব, একেবাৰতে গুটেখিনি পানী দি নিদিব। মাত্ৰ এটা কথাই ধ্যান ৰাখিব যাতে চেনিৰ যদি আপুনি গুড়ি ইউজ নকৰে তেতিয়া হলে চেনিখিনি যাতে মিহলি হৈ যায় বা গলি যায় সেইটো ধ্যান ৰাখিব। যদি চেনিখিনি গলি না যায় তেতিয়া হলে তলৰ পিনে পিঠাগুৰিখিনিৰ তলৰ পিনে চেনি হৈ থাকিব। সো আপুনি যেতিয়ালৈকে চেনিখিনি গলি না যায় তেতিয়ালৈকে এনেদৰে চামুচেৰে মিক্স কৰি থাকিব। এছা ইমানখিনিয়ে পনীয়া হ'ব লাগিব। মই প্ৰায় আধা গিলাচ মান পানী ইউজ কৰিছো। এতিয়া মই ঢাকনিখন ইয়াৰে মাৰি দিম। চেনিখিনি গলি গৈছে আৰু এফালে মই কুকাৰটো গেছৰ ওপৰত উঠাই দিছো আৰু তাত 1.5 গিলাচ মান পানী দি দিছো। তাৰ পিছত গৰম নহওঁতে আপুনি টিফিনটো ইয়াৰে ভিতৰত দি দিব। সাৱধানে দি দিব। তাৰ পিছত কুকাৰৰ ঢাকনিখন ভালদৰে মাৰি দিব আৰু হাই ফ্লেমত 2 বা 3টা চিটি অহাৰ পিছত গেছটো অফ কৰি দিব। চিটি আহি গৈছে। এতিয়া মই গেছটো অফ কৰাই দিছো। একেবাৰে ভালদৰে ঠাণ্ডা হোৱাৰ পিছত মই কুকাৰৰ ঢাকনিখন খুলি ল'ম। এতিয়া টিফিনটো উলিয়াই আনোতে সাৱধানে আনিব কাৰণ ভিতৰত ভালেখিনি গৰম থাকি যায়। এতিয়া মই পিঠাখিনি এখন চুৰিৰে ভালদৰে কাটি ল'ম। চাওক কিমান ধুনীয়া কোমল হৈ গৈছে। কাটি লৈছো। কিমান কম সময়ৰ ভিতৰতে কুকাৰত পিঠা বনাই তৈয়াৰ কৰিব পাৰে। একেবাৰে সহজ হয়। আপুনি এবাৰ নিশ্চয় ট্ৰাই কৰি চাব। মই এখন পিঠা উলিয়াই লৈছো। ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পালে তেতিয়াহলে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু যদি মোৰ চেনেলটো এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই তেতিয়াহলে নিশ্চয়কৈ সাবস্ক্ৰাইব কৰিব। আগলৈকেও মই আপোনালোকৰ ওচৰলৈ একেবাৰে কম সময়তে বনাব পৰা ৰেচিপি লৈ আহিম। এতিয়ালৈকে আহিছো। ধন্যবাদ।